Hi and good morning everyone and welcome back to my YouTube channel. First of all, আমি সাখব গৈছো ৰব and বহুত দিন হল ন তো ভিডিও দিয়া নাই যোৱা কালি এটা ভিডিও দিলো আজি এটা ভিডিও দিছো একেলগে ভিডিও দিছো and সাখব গৈ ন আমাৰ এই এনেকে কিউ লৈছো জাস্ট এটা সিম্পল হৈ লৈছো উছৰতে মানে ন আমাৰ এটা জৰহাটৰ এয়াৰপোৰ্টখন আছে আমাৰ ইয়াৰ পৰা বেছি দূৰ নহয় কিন্তু আজি লৈকে গৈ পোৱা নাই হসা আজি লৈকে কেতিয়াও দেখা পোৱা নাই তো মই ভাবিছিলো আজি যাওঁ আৰু চাওঁ মোৰ লগতো জানে এজুজুৱেল কোন থাকিব ৰাণাই থাকিব আৰু আৰু লগতে যাওঁ যাতে চাই হওঁ কেনেকুৱানো হয় মই আজিলৈকে এয়াৰপোৰ্টখন দেখা পোৱা নাই এণ্ড তাৰ কাৰণে এটা বস্তু কিন্তু লাগিব দেট এইখন লগাই ল'ব লাগিব নহ'লে আকৌ ফাইন ভৰিব লাগিব এণ্ড মোৰ ফাইন ভৰিব একেবাৰে মন নাই তো যাওঁ আমাৰ এখন বহি আছে তুমি নচলোৱা আপুনি আপুনি কৰি চলা নাপাৰিগা ৰ'ব ঠিক আছে আৰু সেইখন হৈছে ৰৰুৱা এয়াৰপোৰ্ট কিন্তু কথাটো হৈছে কি যে সোমাব নোৱাৰোঁ দিয়ক ছিকিউৰিটি ৰিজনছৰ কাৰণে তো এতিয়া আমি আহিছোঁ এ টি এম সেয়া এ টি এমত আহিছে ৰাণা তাৰ আৰু পইচা নাই পইচা উলিয়াই ল'ব এণ্ড তাৰপিছত আমি যাম দছ এণ্ড কো দছ এণ্ড কো আই ডণ্ট ন' বহুত পুৰণা মানে হেৰি হয় ইয়াৰে ষ্ট'ৰ হয় এখন বহুত পুৰণা ষ্ট'ৰ হয় চ' আজি ব'লকচোন তালৈকে যাওঁ মই য'ত যাম তালৈকে আপোনালোককো দেখাম এইটো হৈছে আমাৰ লাইব্ৰেৰী এণ্ড ৰাতি ইয়াতে থাকে আঠটালৈকে খোলা থাকে চ' ফাইনেলি আহি পালোঁ দছকো দছকো নে দছ এণ্ড কবি দছ এণ্ড কো দছ এণ্ড কো এণ্ড কি হৈছিলে ই বহুত ভালকৈ জানে এখন কি হয় নৰ্থ ইষ্ট অফ ফাৰ্ষ্ট ডিপাৰ্টমেণ্টেল কেলি বিল্ডিং যোনটোত এতিয়া বৰ্তমান দছ এণ্ড কো আছে সেইটো আচলতে কনষ্ট্ৰাকশ্যন কৰা হৈছিলে 1910ত এতিয়া কথাটো হ'ল দছ এণ্ড কো কোম্পানীটো 1915ত দছ এণ্ড কোটো মানে ইয়ালৈকে শ্বিফ্ট কৰা হৈছে এণ্ড এতিয়া ব'লকচোন ভিতৰলৈকে যাওঁ চাওঁ কেনেকুৱা কি হৈছে তাৰ কাৰণে ৰাস্তাটো ক্ৰছ কৰিব লাগিব এণ্ড এইটো চাওক তো এইটো ৰাস্তাৰে আহিলে এইখন দছ এণ্ড কো এইয়া লিখা আছে ৰাস্তাটো ক্ৰছ কৰি লওঁ বলক ভিতৰলৈ সোমাই যাওঁ তো হৈ গ'ল এনেই চালোঁ ভিতৰত যি যি বস্তু আছিল সেইখিনি বস্তু মানে কি আৰু দৰকাৰী বস্তু দৰকাৰী বস্তু আছে তেওঁ চাই ল'লোঁ এণ্ড ময়ো ল'লোঁ এটা ফেচ ৱাছ এণ্ড ইও ল'লে কিবা এটা নাজানো কি হ'ল এতিয়া আমি আমি যাওঁ কিবা ল'লে আৰু তো দছকৰ পৰা ওলাই আহিলোঁ দিয়ক বাট ভিতৰতো ইমান দেখা নহ'ল কিয় এনেই যোনটো ষ্ট'ৰ আমি ধৰক এতিয়া নৰ্থ ইষ্টৰ ফাৰ্ষ্ট ডিপাৰ্টমেণ্টেল ষ্ট'ৰবিলাক অলপমান এনেই চাব খুজিছিলোঁ এণ্ড দেখাব পাৰিলোঁ হয় বাৰু কিন্তু এই মানুহো আছিল ন তেনেকৈ অলপ বেয়া লাগিল দেখাব দিয়ক তো বেয়া চাই নাপাব মই নেক্সট টাইম আহিলে ভালকৈ দেখাম বাৰু এণ্ড এতিয়া বৰ্তমান এই ক'ভিডৰ চিটুৱেশ্যনটো বহুত বেছি হৈ গৈ আছে ন তো এনেকৈ ৰখি মেলি পেলাই ভিডিঅ' বনাই থাকিলে মানুহৰ মাজত তেতিয়া অলপমান বেয়া হৈ যায় তো অলপ যাওঁ বেলেগ এটা জেগাত যাওঁ এণ্ড ইয়াৰো কিবা এটা কাম আছে তাকে কৰোঁগৈ ট্ৰেফিক পইণ্টত আছোঁ এণ্ড এতিয়া বৰ্তমান ৰখি বহিব জেগা পালো ৰব ৰখি থাকিব লগা হৈছে খানা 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 চিকেন চিকেন পেন ফ্ৰাইড মমো উইথ কোক খাই লওঁ খাই লওঁ বেয়া ভোক লাগিছে খোৱালৈ হৈ গ'ল তো এতিয়া যাওঁ এই ইয়াতে এই ওচৰখন চাচোন কি ধুনীয়া এই ঠাণ্ডা লগালে মজা হ'ব এইবাৰ বহুত মজা হয় চিৰিয়াছলি চাই ভাল লাগে আৰু ইয়াতে মেক্সিমাম যোৰহাটত কোনোবা এক ফটো যদি চাই দেন ইয়াতে ফটো পাব এই তো অ'কে তো এতিয়া যাওঁ এনেকৈ ওচৰত যাব লাগে ইমান দেৰি হৈছে নহয় তো আমি আছোঁ বৰ্তমান এই বিগ বজাৰৰ সন্মুখত বুজিছেনে তো কিছু এনেকুৱা হ'ল এনেই ৰখিলোঁ ইমান ৰবাটি তাৰ বাইক চলাই আছোঁ ন তো কথা এটা ক'ব মন গ'ল তো মোৰ কি হ'ল মানে মাস্ককেইখন এই মাছ যোনবিলাক মানে ধুই থাকিব পৰা মাছ আছিল সেই মাছখন মানে ছিঙি থাকিল তো কিমান আৰু চিলাই কৰি থাকোঁ তো ভাবিছোঁ এখন নতুন মাছ কিনো আৰু দহ টকা চাৰ্জিকেল মাছ ডেইলি এখন এখন কিনি পেলাই টকা কিয় খৰচ কৰি থাকোঁ তো এটা কথা কৰিলোঁ দেট হেৰি গ'লোঁ এখন মানে ভালকৈ মাছ কিনো তাৰপিছত মোকতো তাৰপৰা ক'লে জকি মাছ কিনোগৈ যাওক জকি
তো কেসটো এনেকুৱা হল, মই জকিৰ ইনাৰ পে থাকে বুলি ভাবিছিলোঁ, মানে গেঞ্জি চেঞ্জি থাকে বুলি ভাবিছিলোঁ। মাস্কো যে পায় গম নাপাওঁ, এখন কিনি আনিলো ৰ'ব, ক'ব নোৱাৰো এতিয়া কি এখন কি পিন্ধিব জানে, এখন ভালকৈ ধুই মেলি পেলাই পিন্ধি যাব দিছে। কৈছোঁ হ'ব দিয়ক, ভালকৈ ধুই মেলিয়ে পিন্ধি চাম। তাকে এতিয়া যাই দিব পাৰিব, এই বিগ বজাৰ চাওক, বিগ বজাৰ এখন হৈছে যোৰহাটৰ বিগ বজাৰ আৰু এইখন হৈছে প্ৰিজিম। এতিয়া কথাটো হ'লে প্ৰিজিমৰ ওচৰত মানে প্ৰিজিমত অহা নহ'ল আজিলৈকে কেতিয়াও দেই, দাম বোলে বম জুই চাই নেকি। চাওঁ আমিনো কি ষ্ট্ৰীট ফুড খোৱাহে মানুহ হয়নে ৰাণা, ষ্ট্ৰীট ফুড খোৱাহে মানুহ ক'ত হেৰিয়াৰ এইবাৰ ৰেষ্টুৰেণ্টত খাম হ'লেও আজি আৰু খালোঁ দিয়ক আৰু কিবা এটা আৰু খাই চাব আৰু কেতিয়াবা মনো যায় ন আমাৰ যিমান যি হওক আৰু অলপমান মন যায়। ত' এতিয়া এটা কাম কৰোঁ, ডাইৰেক্টলি যাওঁ হোষ্টেল, তাতেহে এণ্ডিংটো মাৰিম। ফাইনেল আহি পেলাই হোষ্টেল, যদি ভিডিঅ' ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, এণ্ড মই এতিয়া যাওঁ মোৰ ৰুমলৈকে, কাৰণ মোৰ ৰুম ওপৰত আছে। ত' চি ইউ অল ইন মাই নেক্সট ভিডিঅ'। এই ৰ'ব ৰ'ব, এতিয়া কথাটো হ'ল যে আপোনালোকে চাগে ভাবিছে ন এই লকডাউনৰ মাজত ইনো ক'ত টাউন ফুৰিব গৈছে। আচলতে এইটো ভিডিঅ' আজিৰ নহয়, এই ভিডিঅ'টো আমাৰ এই মাৰ্চৰে ভিডিঅ' হয়, মাৰ্চৰ এণ্ডত মানে 30 মাৰ্চ নে 31 মাৰ্চত গৈছিলোঁ এনেকুৱা ওলাই পেলাই। এণ্ড একচুৱেলি কথাটো হ'ল কি মই তাৰ পিছত মানে ভিডিঅ' দিব নোৱাৰিলোঁ, কাৰণ বহুত কিবা কিবি তেনেকুৱা কনচিকুৱেঞ্চেছ আহি গ'ল যাৰ ফলত মই ভিডিঅ'টো কি আমাৰো ফেমিলিৰ অকণ কিবা কিবি প্ৰব্লেম হৈ গ'ল। এণ্ড অলপ বেয়া দিন কিছুমান আমিও চাবলগীয়া হ'ল, দুখৰ দিন, কি ক'ম আৰু। তো বাদ দিওঁ সেইবোৰ কথা কৈ নাথাকোঁ, বাট এইটো ভিডিঅ' এতিয়াৰ নহয়, তো আপোনালোকে আৰু ভুল নাভাবিব ডেট 6টাৰ পৰা 6টালৈকে দেখোন কাৰ্ফিউ দি আছে, ইনো ক'ত ওলাব গৈছে। তো তেনেকুৱা একো নাই, আমি এটা ক'তো এতিয়া ওলাব যোৱা নাই, এতিয়া আমি পুৰা ধুনীয়াকৈ ঘৰৰ ভিতৰতে আছোঁ, ৰুমৰ ভিতৰতে আছোঁ, হোষ্টেলৰ ভিতৰতে আছোঁ। এণ্ড নতুন ভিডিঅ'টো চালে চাগে আপোনালোকে গিম্বলৰ যোৱাকালি যোনটো আপলোড কৰিছিলোঁ, আজি মই ছেকেণ্ড ভিডিঅ'টো আপলোড কৰি আছোঁ। এণ্ড আই হোপ আপোনালোকে ভিডিঅ'টো চাই অতিকৈ ভাল পাব, অতিকৈ মৰম কৰিব। এণ্ড জল্দি জল্দি 1.5K মই এতিয়া হেৰি কৰিছোঁ, এইম ৰাখিছোঁ, ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক কৰি দিয়ক আৰু শ্বেয়াৰ কৰি দিয়ক। থেংক ইউ ছ' মাছ, see you all in my next video, till then take care, stay home, stay safe, bye bye.